নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আমাৰ বিদ্যালয়সমূহত পি এম পোষণ অৰ্থাৎ যাক আমি এম ডি এম বুলি জানো তাৰ বাবে চিলিণ্ডাৰ প্ৰদান কৰা হ'ব এই ভিডিঅ'টোৰ জৰিয়তে সেই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম অৰ্থাৎ এতিয়ালৈকে আমাৰ বিদ্যালয়সমূহত খৰিৰ জৰিয়তে কি কৰা হয় এই মধ্যাহ্ন ভোজনৰ এই ৰাণ ৰন্ধা হয় আৰু এই ছাত্ৰ ছাত্ৰীসকলক কি কৰা হয় পি এম পোষণৰ খাদ্যৰ যোগান ধৰা হয় কিন্তু অসম চৰকাৰৰ তৰফৰ পৰা এটি বিশেষ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে কি অসমৰ ছয়খন জিলাত প্ৰথমৰ পৰ্যায়ত ছয়খন জিলাত কি কৰা হ'ব কিছু বিশেষ বিদ্যালয়ত পি এম পোষণৰ এই কাৰণে এল পি জি চিলিণ্ডাৰ প্ৰদান কৰা হ'ব আৰু সেই বিদ্যালয় এইবিলাকে এতিয়াৰ পৰা কি কৰিব পাৰিব তেওঁলোকে খৰিৰ পৰিৱৰ্তে গেছ এল পি জি চিলিণ্ডাৰৰ জৰিয়তে অৰ্থাৎ গেছৰ জৰিয়তে তেওঁলোকে খাদ্য ৰান্ধিব পাৰিব আহকচোন ভিডিঅ'টোৰ জৰিয়তে ডিটেইলছ কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰোঁ আৰু কোনকেইখন জিলাই এই সুবিধা পাবৰ কাৰণে সক্ষম হ'ব আৰু সৰ্বমুঠ কিমানখন বিদ্যালয়ে এই সুবিধা পাবৰ কাৰণে সক্ষম হ'ব সেই ডিটেইলছ কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰোঁ ছটা চাৰ বাইদেউসকল এইখন হৈছে এইখন বিশেষ চিঠিখন যিখন নেকি ঊনত্ৰিছ দুই দুহেজাৰ চৌবিছ তাৰিখে অফিচ অৱ দি ষ্টেট নডেল অফিচাৰ প্ৰধানমন্ত্ৰী পোষণ চুক্তি নিৰ্মাণ অসমৰ তৰফৰ পৰা ডক্টৰ ওম প্ৰকাশ ছাৰে কালৈকে পঠাইছে প্ৰিন্সিপাল চেক্ৰেটৰী এণ্ড ডিষ্ট্ৰিক্ট ন'ডেল অফিচাৰ পি এম পোষণ বি টি চি কোকৰাঝাৰ আৰু ডিষ্ট্ৰিক্ট কমিচনাৰ এণ্ড ডিষ্ট্ৰিক্ট নোডেল অফিচাৰ পি এম পোষণ ধেমাজি মৰিগাঁও কামৰূপ ধুবুৰী এণ্ড কাছাৰ অৰ্থাৎ অসমৰ বৰ্তমান ছয়খন জিলালৈকে এই চিঠিখন বৰ্তমান আহিছে ছাবজেক্টটো হৈছে প্ৰভাইডিং এল পি জি কানেকশ্যন উইথ টু চিলিণ্ডাৰছ দুটা চিলিণ্ডাৰ দিয়া হ'ব টু টু ফাইভ চেভেন ফাইভ অৰ্থাৎ দুহেজাৰ পাঁচশ পয়সত্তৰখন গভ পব্লিক প্ৰভিন্সিয়েলাইজ স্কুলছ অৰ্থাৎ এই ছয়খন জিলাৰ দুহেজাৰ পাঁচশ পঁয়সত্তৰখন বিদ্যালয়ক দুটা চিলিণ্ডাৰযুক্ত কি কৰা হ'ব এল পি জি কানেকশ্যন দিয়া হ'ব এই আণ্ডাৰ এন ডি ই চি কেটেগৰী নন ডমেষ্টিক এই এক্সটেণ্টেড কাষ্টমাৰছ আণ্ডাৰ পি এম ভূষণ আছাম ডিউৰিং দি ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ৰিগাৰ্ডিং অৰ্থাৎ দুহেজাৰ পাঁচশ পয়সত্তৰখন বিদ্যালয়ে বৰ্তমান দুটা চিলিণ্ডাৰযুক্ত এল পি জি কানেকশ্যন পাবৰ কাৰণে সক্ষম হ'ব ইয়াতে কথাখিনি লিখা হৈছে আৰু কোনখন জিলাৰ কিমান বিদ্যালয়ে এই কানেকশ্যন পাব সেই কথাখিনিও লিখা হৈছে আমাৰ এই ইয়াতে লিখা হৈছে মৰিগাঁও জিলাৰ কাৰণে পাঁচশ তেৰখন বিদ্যালয়ে পাব ধুবুৰী জিলাৰ কাৰণে দুশ তিনিখন কাছাৰ জিলাৰ কাৰণে তিনিশ সাতচল্লিছখন কামৰূপ ৰুৰেলৰ কাৰণে চাৰিশ চৌসত্তৰখন ধেমাজিৰ কাৰণে ছশ তেৰখন কোকৰাঝাৰৰ কাৰণে চাৰিশ পঁচা পঁচিছখন সৰ্বমুঠ এই দুহেজাৰ পাঁচশ পঁয়সত্তৰখন বিদ্যালয়ে পাব আৰু ইয়াৰ কাৰণে সৰ্বমুঠ খৰচ হ'ব একক দহ সত্তৰ হাজাৰ অজুত লাখ বাসত্ত সাতশ একক দহ সত্তৰ হাজাৰ অজুত লাখ বাসত্তৰ লাখ টকা ইয়াৰ কাৰণে খৰচ হ'ব এতিয়া চাওক ইয়াৰ কাৰণে কি কি আহিব ইয়াত কথাখিনি কোৱা হৈছে এইখিনি আপোনালোকে আৰু চাই ল'ব এইটো কোৱা এইটো আৰু কৈ থকা নাই গতিকে সেনেকুৱা ধৰণে ইয়াত এই কি কি আহিব কি কি নাহিব এই কথাখিনি কোৱা হৈছে ইয়াতে এটা কোৱা হৈছে চাওক ইন ভিউ অফ দি এব ইউ আৰয়াৰ ফ'ৰ ৰিকুৱেষ্টেড টু কাইণ্ডলি প্ৰকিঅ'ৰ এণ্ড ছাপ্লাই দি গেছ ষ্ট'ভ এণ্ড হাই প্ৰেছাৰ ৰেগুলেটৰ টু দি স্কুল এজ পাৰ দি লিষ্ট এন ক্ল'জ হেয়াৰ উইথ এণ্ড ছাবমিট ইউটিলাইজেশ্যন চাৰ্টিফিকেট উইড ইন থাৰ্টি ওৱান থ্ৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ পজিটিভ ডিষ্ট্ৰিক্টৰ কাৰণে কোৱা হৈছে ডিষ্ট্ৰিক এইখিনি ব্যৱস্থা কৰিব কেনেকুৱা ধৰণে পি এম পোচনৰ যিসকল ব্যৱ অফিচাৰ আছে তেওঁলোকে কামখিনি কৰিব গতিকে হয়তো পৰৱৰ্তী পৰ্যায়ত বাকী জিলাবিলাকেও পাব কিন্তু বৰ্তমান অসমৰ এই দুই দুহেজাৰ পাঁচশ পঁয়সত্তৰখন বিদ্যালয় পাইছে ছখন জিলাৰ ভিডিঅ'টো যদি কথাখিনি ক'লোঁ আপোনালোকে পৰৱৰ্তী পৰ্যায়ত যদি কিবা খবৰ আহে আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব